অভিলেখৰ শীৰ্ষত অসম। পাছে এই অভিলেখ নাৰীজনিত অপৰাধৰহে। বিগত সোণোৱাল চৰকাৰৰ কাৰ্যকালত অসমে 119,301 গোচৰৰ সৈতে অভিলেখ ৰচিলে নাৰীজনিত অপৰাধত। আনহাতে পূৰ্বৰ কংগ্ৰেছ চৰকাৰৰ তুলনাত বিগত 5টা বছৰত অসমত বৃদ্ধি পালে 150,976 মুঠ অপৰাধজনিত গোচৰ। 2011 চনৰ পৰা 2015 চনলৈ অসমত আছিল সৰ্বমুঠ 446,119 অপৰাধৰ গোচৰ। কিন্তু তাৰ পৰিৱৰ্তে 2016 চনৰ পৰা 2020 চনৰ ভিতৰত অসমত অপৰাধৰ মুঠ গোচৰ হৈছিলগৈ 597,095। অৰ্থাৎ 5 বছৰৰ ভিতৰত প্ৰায় 1.5 লাখলৈ বৃদ্ধি পালে অপৰাধৰ গোচৰ। অৱশ্যে কংগ্ৰেছ চৰকাৰৰ শেষৰ কাৰ্যকালৰ তুলনাত বিজেপি চৰকাৰৰ 5 বছৰীয়া কাৰ্যকালত ৰাজ্যত কিছু হ্ৰাস হৈছিল ধৰ্ষণ আৰু যৌতুক সম্বন্ধীয় অপৰাধ। এই তথ্যসমূহ প্ৰকাশ কৰিছে অসম আৰক্ষীৰ অপৰাধ তদন্ত বিভাগ, চমুকৈ CID-য়ে। CID-য়ে 2020 চনলৈ প্ৰকাশ কৰা অপৰাধৰ গোচৰৰ এই তালিকাত প্ৰকাশ কৰা হৈছে আৰু বহু তথ্য। 2016ৰ পৰা 2020লৈ ৰাজ্যত সংঘটিত হৈছিল 56,609 স্বামী নিৰ্যাতনৰ ঘটনা, 27,912 নাৰী অপহৰণৰ ঘটনা। অপৰাধৰ প্ৰতি শূন্য সহনশীল সৰ্বানন্দ চৰকাৰৰ দিনত এনেদৰেই ৰাজ্যত পূৰ্বতকৈ বৃদ্ধি হ'ল অপৰাধজনিত ঘটনা। প্ৰায় 1.5 লাখলৈ বৃদ্ধি হ'ল অপৰাধৰ গোচৰ। আনহাতে গোচৰবিহীন আৰু বহু অপৰাধৰ ঘটনা যে এই তথ্যৰ পৰা বঞ্চিত হৈছে সি একেবাৰেই নিশ্চিত। পংকজ মেধিৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, DA News+।